বিরোধী মহাজোটৰ সমষ্টি ভাগ বিতৰণ টিকট হেৰুৱাব কংগ্ৰেছ এআইইউডিএফৰ ছয় বিধায়কে টিকট নাপাব হাই প্ৰফাইল নেতাই কোন সমষ্টি কাৰ ভাগত বিরোধী মহাজোটত সোমাল কংগ্রেছ এআইইউডিএফ সহ ছয় রাজনৈতিক শক্তি কিন্তু কোন সমষ্টিত কার প্রার্থী এ লৈ শিবিরে শিবিরে সরব চর্চা এই পর্যন্ত তালিকা চূড়ান্ত হওয়া নাই যদিও বিরোধী শিবিরের প্রায় এরা ধরার ক্ষেত্র এখোজ আগবাড়িছে ইতিমধ্যে এআইইউডিএফ প্রধান বদরুদ্দিন আজমলে কিছু ত্যাগ করবলে সাজু বলে ঘোষণা করেছে যে অহা ইলেকশন আমার মহাগঠবন্ধনের ভিতরে প্রথমবার এইবার ইলেকশনটা আমি প্রথমবার মহাগঠবন্ধনের ভিতরে আমি লড়িম যার তোমার ভিত্তি আছে ঘর ভিত্তি সেনেক আমি ভগাই লম এইটো কোনে কি দাবি করেছে সেটা কোনো দলীয় আভ্যন্তরীণ কথা আমি টেবিলে কহিলে এই কথা আমি নিশ্চয় এরাধরের মাঝে আমরা বলব এই পর্যন্ত আনুষ্ঠানিক ঘোষণা হওয়া নাই যদিও প্রায় চূড়ান্ত হয়েছে সমষ্টি ভাগ বিতরণের তালিকা তথ্য অনুসৰি কংগ্ৰেছে এআইইউডিএফক এৰি দিবলৈ সাজু হৈছে নিজৰ দখলত থকা চাৰিটা সমষ্টি ক্ৰমে মানকাছাৰ বদৰপুৰ উত্তৰ অভয়াপুৰী আৰু পশ্চিম গোৱালপাৰা একেদৰে আজমলে কংগ্ৰেছক উপহাৰ দিব এআইইউডিএফৰ দখলত থকা নাওবৈচা আৰু ভৱানীপুৰ অৱশ্যে দুই শিবিৰে বন্ধুত্বমূলকভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে বাঘবৰ দক্ষিণ শালমৰা দলগাঁও জনিয়া ৰূপহীহাট জলেশ্বৰ যমুনামুখ আৰু চেঙাত ইয়াৰ উপৰি মিত্ৰ দল গণমৰ্চাক দিছপুৰ বোকাখাট চি পি আইক মৰিগাঁও চি পি আই এমক হৰভোগ ৰঙিয়া আৰু চি পি আই এম এলক বিহালী সমষ্টি এৰি দিয়াৰ সম্ভাৱনা আছে একেদৰে অগপ বিজেপিৰ দখলত থকা বটদবা পূব বিলাসীপাৰা বৰক্ষেত্ৰী কাটিগড়া এআইইউডিএফক প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে কংগ্ৰেছৰ হাতলৈ যাব পাৰে গোলাপগঞ্জ উদাৰবন বৰচলা বৰপেটা শিলচৰ মঙলদৈ চিপাঝাৰকে ধৰি আন সমষ্টিসমূহ ইফালে হাগ্ৰামকো মুকলিভাৱে মিত্ৰ শক্তিক যোগ দিবলৈ আহ্বান জনালে কংগ্ৰেছ এআইইউডিএফে হাগ্ৰামা মহিলাৰী ডাঙৰীয়া অসমৰ এটা বৰ প্ৰাসংগিক শক্তি তেওঁৰ দলটো বিপিএফ গতিকে মনে মিলা কাম আমাৰ কমন মিনিমাম প্ৰগ্ৰেম আমাৰ চিন্তা চৰ্চাৰ লগত যদি তেওঁলোক একাত্ম হ'বলৈ চেষ্টা কৰে তেতিয়াহ'লে একাত্ম হোৱাত কোনো বাধাই থাকিব নোৱাৰে ইতিমধ্যে যোগীঘোপা আৰু দিল্লীত আজমলেৰে দুখনকৈ বৈঠক অনুষ্ঠিত হৈছে হাগ্ৰামাৰ হাগ্ৰামাৰ প্ৰস্তাৱ গোপন মিত্ৰতা আৰু আজমলক লাগে মুকলি মিত্ৰতা হাগ্ৰামাৰ প্ৰস্তাৱ পোনচাতেই নাকচ কৰি কলাইগাঁও পশ্চিম গোৱালপাৰা গোঁসাইগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু আজমল অৱশ্যে চূড়ান্ত তালিকা প্ৰকাশ পাব পাৰে অহা সাত দিনৰ ভিতৰতহে ভিডিঅ' জাৰ্নেলিষ্ট ৰিজুৰ সহযোগত ৰমেন কলিতা ৰিপৰ্ট প্ৰাগ নিউজ